নমস্কাৰ, স্বাগতম জনাইছোঁ এটা নতুন খবৰলৈ। চ' খবৰটো মতে পদ্ম মুকলি হৈছে ডিব্ৰুগড়ত, আৰু আমি আলোচনা কৰিম কি কি ধৰণৰ পদ্ম মুকলি হৈছে, চ' ক'ত পদ্ম মুকলি হৈছে। ঠিক আছে, ইয়াতে প্ৰথম আহিছে লেবাৰ কোৰ্ট ডিব্ৰুগড় ফালৰ পৰা। ইয়াতে পিয়ন চকীদাৰ কিপাৰ পদ আছে। ইয়াতে লাষ্ট ডেট দিয়া গৈছে 20 মাৰ্চ 2020লৈকে। প্ৰথম পদ হৈছে ৰেকৰ্ড কিপাৰ। ইয়াতে পদ আছে এটা, দৰমহা দিয়া হ'ব 14,000 টকাৰ পৰা 60,500 টকা। কোৱালিফিকেশ্যনটো বিচৰা গৈছে মানে 8 পাছ আৰু মেক্স আপোনালোকে হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব। নেক্সট পদটো হৈছে পিয়ন। ইয়াতে পদ আছে এটা, 12,000 টকাৰ পৰা 27,500 টকা দৰমহা। ইয়াতে আপোনালোকে HSLC পাছ কৰিব লাগিব বা HS পাছ কৰিব লাগিব। নেক্সট পদটো হৈছে নাইট চকীদাৰ। ইয়াতে পদ আছে এটা, 12,000 টকাৰ পৰা 27,500 টকা। আপোনালোকে 8 পাছ কৰিব লাগিব, মেক্সিমাম হাই ছেকেণ্ডেৰী পাছ কৰিব লাগিব। নেক্সট পদটো পিয়ন টু ৰেজিষ্টাৰ। ইয়াতে পদ আছে এটা, 12,000 টকাৰ পৰা 27,500 টকা। ইয়াতে মিনিমাম 8 পাছ আৰু মেক্সিমাম HSL পাছ। ঠিক আছে, হাউ টু এপ্লাই, যিসকলে এপ্লাই কৰিব বিচাৰিব তেওঁলোকে এইখিনি আপোনালোকে দিব লাগিব, যিটো আপোনালোকৰ এনভেলপৰ দ্বাৰা দিব লাগিব। ঠিক আছে, চেল্ফ এটেষ্টেড আপোনালোকৰ সকলো কপি, চাৰ্টিফিকেটৰ এডুকেশ্যনেল হওক, কোৱালিফিকেশ্যন হওক, আৰু লগতে দুকপি ৰিচেণ্ট পাছপৰ্ট চাইজ আপোনালোকৰ ফটোগ্ৰাফ, যিটো আপোনালোকে নিজে চেল্ফ মানে চেল্ফ এটেষ্টেড হ'ব লাগিব। আৰু আপোনালোকে যিটো এনভেলপৰ দ্বাৰা পঠাব তাতে আপোনালোকে বুলেট এটাও লিখিব লাগিব যিটো পদৰ বাবে এপ্লাই কৰিছে। ঠিক আছে, ইয়াতে 20 মাৰ্চ 2020লৈকে আৰু এডভাৰ্টাইজ ডিটেইলছ এডভাৰটাইজমেণ্টত ক্লিক কৰিব আপোনালোকে সকলোৱে চাব। যিসকলে ইণ্টাৰেষ্টেড সকলে নিজে এপ্লাই কৰিব পাৰিব। ঠিক আছে।